যি সংঘমিত্ৰ সিংহাৰী সি বৰ্তমান মহাপ্ৰভি আলতি যেতিয়া কৰিছিল সেইবাৰু বঞ্চিত কা সি বঞ্চিত নিজৰ সেৱাৰ সেই কৰিলে সি যায়কি মাহপ্ৰভু যদি আলতী কাম আজি সাৰি সেই সময়ত বিৰোধ ভাৱ আছে যেবাৰুক্ত বঞ্চিত মাপ্ৰভু নীতি বিশংখলা হৈছিল বন্দ হৈছিল দৰ্শন ভক্ত মাহপ্ৰভু কৰোঁ এখন এই বিবাদ মাহপ্ৰভু আলতি ঠু বৰ্তমান দৰ্শন মানে মাহপ্ৰ নীতিকা বন্দ ৰ বৰ্তমান তাৰ পূজা পণ্ডা নিযুগ আমাৰ শৃংগাৰী নিযুগ আমাৰ নীতি প্ৰশাসক এমৰ କମାଣ୍ଡର ସମସ୍ତେ ରହିକରି ବର୍ତ୍ତମାନ ଆଲୋଚନା ଚାଲିଛି ଆଉ ଆମେ ଆଶା କରୁଛୁ ଆଜି ସପ୍ତପୁରୀ ଅମାବାସ୍ୟା ମହାପ୍ରଭୁଙ୍କର ବହୁତ ଗୁଡ଼ିଏ ନୀତି ରହିଛି ତେଣୁକରି ଆର କେମିତି ସମାଧାନ ହେବ ସମାଧାନ ପାଇଁ ସମସ୍ତେ ବ୍ୟସ୍ତ ଅଛନ୍ତି ମୁଁ ଗଲେ ସର୍ଜମିନ ତଦନ୍ତ କରିକି ତାକୁ ଯାହା ନିଷ୍ପତ୍ତି ନିଆଯିବ ଆଶା କରୁଛୁ ତାହା ଭଲ ଭାବରେ ଶୀଘ୍ର ସମାଧାନ ହେବ ଏବଂ ଭକ୍ତମାନେ ପୁଣି ଥରେ ଦର୍ଶନର ସୁଯୋଗ ପାଇବ ହଁ ଯେଉଁମାନଙ୍କର ଇଚ୍ଛାକୃତ ତ୍ରୁଟି ଯୋଗୁଁ

সূচনা বর্তমান সে রত্ন সিংহাসন অংহাসন উপরে বসু ওই না আপনার যেহেতু আগে নীতি রয়েছে আপনার কোণ কীতি রয়েছে নীতি কিভাবেভাবে ত্বরানিত হওয়া আবশ্যক বর্তমান মুখ্য প্রশাসক মন্দিরে আসি আলোচনা মাধ্যমে যা আবশ্যক পড়ে তাাই তা নিযোগ তরফর তাছি তা নিহতি ভাবে দৃঢ় কার্যানুষ্ঠান দিয়া যাব আহা সেমন্দির প্রশাসন বিচার করব কিন্তু আপনার আগুন নীতি কাটি কেউ সপ্তপুরী ভোগ আজ আছে রহলামা মানে ঠাকুর মগসান হব অবকাশ হব তড়পনা কি হব অবকাশ হব বিভিন্ন প্রকার নীতি নিশ্চিন্ত ভক্ত দর্শন উপরে কভাব প্রভাব নি ভক্ত দর্শন বাধা নাই সেবা পাঠ অলগা দর্শন কথা অলগা এতে শীঘ্র সমাধান হওয়া আবশ্যক ভাবছি ঠাকুরের মিশা আলোচনা মাধ্যম চাল আলোচনা বলে হয়ে পড়ে ঠাকুর আপনার গুরু দায়িত্ব রইছি রয়েছে বুঝা পড়া তো বহুত কার্য তবে আলোচনা মাধ্যমে সমাধান হলে বহুত ভালো হব আপোনাৰ প্ৰত্ৰিয়া শুনো পূজা পাণ্ডা সামন্তকৰ যিহেতু আগুকু নীতিকাংসি পূজা পাণ্ডা সামন্তৰ মই সপ্তপুৰী অমাবস্যা যিহেতু আজি ৰশ্চিতভাৱে কেক্ত শ্ৰদ্ধা কিন্তু মহভুক দৰ্শন কৰোঁ ভিতৰৰ কাঠ নিকটৰু দৰ্শন ব্যৱস্থা জাৰি ৰ কিন্তু মহিলা মানীঠাৰ বৰ্তমান পৰ্যন্ত সম্পূৰ্ণ নীতিকাণ্ বন্দ ৰ নিশ্চিতভাৱে যি স্বায়ত ৰখমিত্ৰ ছিংহাৰী সম্পূক্ত স্বায়ত তেওঁ নিজ তৰফৰ নিবৃত্ত কৰাই যিহেতু সেই অত্ৰৰে বিবাহ কৰিছিল যে কিভাৱে শ্ৰীমন্দিৰ ভিতৰত যাই মাপ্ৰভুৰা মংগল আৰতি কৰি বৰ্তমান